তুমি হেৰাই গ'লে মই তোমাক খুজি ল'লোঁ হয়, কিন্তু তুমিতো সলনি হৈ গৈছা। সেইকাৰণে তোমাক হাজাৰবাৰ খুজিলেও তোমাক আৰু পোৱা নাযাব। তুমি কৰা অৱহেলাবোৰ এদিন মই হঠাতেই হেৰাই যাম। চাৰিওফালে মাইকিং কৰিব মোৰ নামত, কিন্তু সেইটো নিখোজ হোৱাৰ সংবাদ নহয়, মোৰ মৃত্যুৰ শোক সংবাদ। যেতিয়া তুমি বুজি পাইছিলা যে মই তোমাৰ প্ৰতি কিমান দুৰ্বল, ঠিক তেতিয়াৰ পৰাই তুমি মোক অৱহেলা কৰিবলৈ আৰম্ভ কৰিছিল। বিশ্বাস কৰা, এদিন তুমি ঠিকেই বুজি পাবা যে অৱহেলাৰ কষ্টটো কিমান ভয়ংকৰ। এতিয়া ঠিকেই বুজি পাইছোঁ, কাৰোবাৰ ওচৰত নিজৰ মন বেয়াৰ কথা কোৱাতকৈ হাঁহি মুখে মই খুবেই ভালে আছোঁ, এই মিছা কোৱাটোৱেই ভাল। এই পৃথিৱীৰ নিৰ্মম বাস্তৱতা কি জানা? যিয়ে খুব সহজতেই সকলোকে আপন কৰি লয়, পৃথিৱীত সেইজনেই বেছি কষ্ট পায়। প্ৰিয় মানুহেই কৰা অকণমান অৱহেলাই গোটেই ৰাতিৰ হাঁহি মোহাৰি পেলোৱাৰ কাৰণেই যথেষ্ট। কাৰোবাক যদি কেতিয়াও সঁচাকৈয়ে ভাল পাব নাজানা, তেনেহ'লে কেইদিনমান মিছা ভাল পোৱাৰ অভিনয় কৰি কাৰোবাৰ জীৱনত আলোৰ প্ৰদীপ নুমুৱাই নিদিবা। প্ৰিয় মানুহবোৰে হঠাতেই বদলি হৈ গ'লে বৰ বেছি কষ্ট হয়, যিটো সহ্য ক্ষমতাৰ বাহিৰত। জীৱনৰ প্ৰথমবাৰ ঠগিলে হয়তোবা বিশ্বাস নষ্ট হৈ যায়, কিন্তু তাৰ পৰাই হাজাৰ বছৰৰ শিক্ষা পোৱা যায়। হাজাৰ কষ্টৰ মাজত, হাজাৰ ভুলৰ মাজত যি সম্পৰ্ক থাকি যায়, সেইটোৱেই হ'ল আচল ভালপোৱা। আৰু অকণমান ভুলৰ কাৰণে যি সম্পৰ্ক ভাঙি যায়, সেইটো হ'ল ভালপোৱাৰ অভিনয়। ভালপোৱা যেনেকুৱা বহুত সহাব পাৰে, আকৌ অৱহেলা তাতোকৈ বেছি কন্ধাব জানে। কিছুমান মুহূৰ্তত মানুহ বৰ অকলশৰীয়া হৈ যায়, যাৰ চকুৰ এফোঁটা চকুলো দেখিবলৈ কোনেও নাথাকে।